এজাক গৰু আগবাঢ়িছে। সমুখত গৰুক লৈ প্ৰতিবাদ কৰিছে তৃণমূল কংগ্ৰেছ। অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে গৰু লৈ প্ৰতিবাদ কৰিছে এটা ৰাজনৈতিক দলে। তৃণমূল কংগ্ৰেছৰ নেতৃত্ব লৈছে ৰাজ্যিক তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা। ভালকৈ মন কৰক, সমুখত এজাক গৰুৰ জাত আৰু পিছে পিছে ৰিপুণ বৰাৰ নেতৃত্বত তৃণমূল কংগ্ৰেছৰ একাংশ সদস্য। এয়া ধেমাজিৰ দৃশ্য। ধেমাজি চহৰৰ মাজমজিয়াত সোমবাৰে এজাক গৰুৱে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয়। এজাক গৰু আগবাঢ়িছে, গৰুৰ পিছে পিছে আগবাঢ়িছে তৃণমূল কংগ্ৰেছৰ সদস্যসকল। এই গৰুৰ জাকটোক লৈ ৰিপুণ বৰাৰ নেতৃত্ব তৃণমূল কংগ্ৰেছৰ নেতৃত্ব আহি উপস্থিত হৈছে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত। অৱশেষত জিলা উপায়ুক্তক গৰুকেইটা গতাই দিলে ৰিপুণ বৰাই। ৰিপুণ বৰাৰ স্পষ্ট, এই গৰুকেইটাৰ দায়িত্ব ল'ব লাগিব জিলা উপায়ুক্ত। আমাৰ এটাই দাবী ধেমাজিত কেৱল তৃণমূল কংগ্ৰেছে প্ৰতিবাদ কৰা নাই, তৃণমূল কংগ্ৰেছৰ লগত প্ৰতিবাদ কৰিছে ধেমাজিৰ গৰুৱেও। জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ৰিপুণ বৰাৰ ঘোষণা, আমাৰ লগত অহা গৰুৱেও প্ৰতিবাদ কৰিছে। গৰু লৈ আনিছোঁ, আমি গৰু লৈ আনিছোঁ, গৰু আমি উপায়ুক্তক চমজাই দিব আহিছোঁ, উপায়ুক্তৰ গৰু চৰকাৰক দিয়ক, চৰকাৰে পালনৰ ব্যৱস্থা কৰক, আমি কৃষকে পালন কৰিব পাৰোঁ। এই গৰু আমাৰ পিছত আছে, গৰুৱেও প্ৰতিবাদ কৰি আনিছোঁ, ৰিপুণ বৰাৰ বক্তব্য শুনিলেনে? কেৱল তৃণমূল কংগ্ৰেছে নহয়, প্ৰতিবাদ কৰিছে গৰুৱেও। বেচেৰা গৰুৱে কি জানে? এই গৰুৰ জাকটোক ৰিপুণ বৰাই আগত লৈ গৈছে, পিছে পিছে ৰিপুণ বৰাৰ নেতৃত্বত তৃণমূল কংগ্ৰেছৰ সদস্যসকল আহিছে। আহি আহি জিলা উপায়ুক্তৰ ওচৰত স্মাৰক পত্ৰ প্ৰদান কৰি ৰিপুণ বৰাই কৈছে প্ৰতিবাদ কৰিছে গৰু। গৰু লৈ আনিছোঁ, আমি গৰু লৈ আনিছোঁ, গৰু আমি উপায়ুক্তক চমজাই দিব আহিছোঁ, উপায়ুক্তৰ গৰু চৰকাৰক দিয়ক, চৰকাৰে পালনৰ ব্যৱস্থা কৰক, আমি কৃষকে পালন কৰিব পাৰোঁ। এই গৰু আমাৰ পিছত আছে, গৰুৱেও প্ৰতিবাদ কৰি আনিছোঁ, এতিয়া প্ৰশ্ন হ'ল, ৰিপুণ বৰাৰ নেতৃত্বত তৃণমূল কংগ্ৰেছে ধেমাজিত গৰুক লৈ প্ৰতিবাদ কৰিছে কিয়? গৰুক লৈ প্ৰতিবাদ কেতিয়াবা আপুনি দেখা পাইছেনে? আচলতে গৰুৰ স্বাৰ্থত নহয়, গোপালকৰ স্বাৰ্থত ৰিপুণ বৰাই এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। কিন্তু গোপালকৰ পৰিৱৰ্তে ৰিপুণ বৰাই প্ৰতিবাদৰ অংশ হিচাপে বাছি লৈছে এজাক গৰু। চৰকাৰে 2021 চনত অসম গো সুৰক্ষা আইন বুলি যিখন আইন পাছ কৰিলে, এই আইনখনে আমাৰ কৃষক সমাজৰ মাজত, দৰিদ্ৰ ৰাইজৰ মাজত এক হাহাকাৰ সৃষ্টি কৰিছে। কাৰণ এই আইনখনৰ এটা দফাত ছেকশ্যন 7ত এই আইনখনত কোৱা হৈছে যে 14 বছৰৰ তলৰ কোনো গৰু বিক্ৰী কৰিব পৰা নাযাব। 14 বছৰৰ তলৰ কোনো গৰু বিক্ৰী কৰিব নোৱাৰিব। ইয়াৰ ফলত আমাৰ দৰিদ্ৰ কৃষক ৰাইজে এই গৰু বিক্ৰী কৰিব পৰা নাই। আমাৰ গাঁৱত এটা প্ৰবাদ আছে যে গৰুক পশুধন বুলি গণ্য কৰা হয় আৰু চৰকাৰেও কয় গৰুক পশুধন। পশুধন যদি হয়েই, তেতিয়াহ'লে এই পশুৰ পৰা আজি আমি ধন আহৰণ কৰিব পৰা নাই। আৰু আমাৰ অসমীয়া পৰম্পৰা, আমাৰ বিহুগীতটো কোৱা হয় যে হালৰে বেচিম কজলা দমৰা, গোহালিৰ বেচিম গাই। গতিকে এই গৰু বিক্ৰী কৰাটো আমাৰ জাতীয় পৰম্পৰা। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে গো সুৰক্ষা আইন ইতিমধ্যে বলবৎ কৰিছে। এই আইন অনুসৰি 18 বছৰ তলৰ গৰু বিক্ৰী কৰাটো আইনমতে দণ্ডনীয়।
কিন্তু রিপুন বৰাৰ মতে যি কোনো গৰুক বিক্ৰী কৰাৰ অনুমতি দিব লাগে চৰকাৰে ব্যুৰো ৰিপৰ্ট DY365